সো ফাইনালি SCERT তৰফৰ পৰা যেটো D.El.Ed কোর্স আছে সেই তাৰ কাৰণে PET যেটো এন্ট্ৰেন্স হয় হেতুৰ নোটিফিকেশন প্ৰকাশ পাইছে তো সেই বিষয়ে আজিৰ এই ভিডিওত মূল আলোচনা কৰিম যে নেম অফ এক্সাম প্ৰি এন্ট্ৰি টেষ্ট PET 2026 কোর্সটোৰ নাম হ'ব 2 ইয়াৰ ডিপ্লোমা ইন এলিমেন্টাৰী এডুকেশন যাক আমি সংক্ষিপ্তত D.El.Ed বুলি কওঁ ইয়াৰ কন্ডাক্টিং বডি হ'ব SCERT একাডেমিক সিজনটো হ'ব এই কোর্সৰ কাৰণে 2026-28 আৰু ইয়াৰ আবেদন যোগে অনলাইন আবেদন যোগে আবেদন কৰিব পাৰিব এপ্লিকেশন ফি হ'ব 600 টকা আৰু ইয়াৰ যেটো অফিশিয়াল ওয়েবসাইট আছে যত আপুনি আবেদন কৰিব সেই ওয়েবসাইটটো হ'ল SCERT.pet.co.in ইয়াৰ কাৰণে যেটো এডুকেশনাল কোৱালিফিকেশন খুজিছে যে ক্যান্ডিডেট মাস্ট পাস হায়ার সেকেন্ডারি মানে 10+2 এক্সামিনেশন উইথ রিকগনাইজড বোর্ড বা কাউন্সিল আৰু জেনারেল ক্যাটাগরিৰ স্টুডেন্টৰ কাৰণে 50% মার্ক থাকিব লাগিব আৰু SC STP STH ক্যাটাগরিৰ ক্যান্ডিডেটৰ কাৰণে 5% রিল্যাক্সেশন আছে মানে 45% ৰিকোয়ার্ড হ'ব এজ লিমিটৰ কথা ইয়াতে ক'বলৈ গ'লে বয়স 1 জুলাই 2026 অনুসৰি মিনিমাম 18 বছৰ আৰু ম্যাক্সিমাম 34 ইয়াৰ্স হ'ব লাগিব অৱশ্য SC STP STH ক্যান্ডিডেটৰ বাবে আপাৰ লিমিট যেটো 2 বছৰ রিল্যাক্সেশন পাব আৰু ৰিজাৰ্ভেশনৰ কথা ক'বলৈ গ'লে যেটো আসাম গভৰ্নমেন্ট ৰিজাৰ্ভেশন পলিচি আছে সেই অনুসৰি ৰিজাৰ্ভেশন সিট পাব এপ্লিকেশন ফি ডিটেইল আগতে কৈ দিলো যে 600 টকা ইয়াৰ আৰু ফি তো পে কৰিব পাৰিব ইন্টাৰনেট বেংকিং ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড অথবা UPI মাধ্যমে পে কৰিব পাৰিব আৰু হাউ টু এপ্লাই আমি যদি ক'বলৈ যাওঁ তেনেহলে ডেসক্ৰিপশনত এই অফিশিয়াল ওয়েবসাইটৰ লিংক পাব এই লিংকত ক্লিক কৰি বা আপুনি গুগলত গৈ SCERT.pet.co.in সার্চ কৰি ল'ব যেটো অফিশিয়াল ওয়েবসাইট আছে তাতে এন্টাৰ কৰাৰ পিছত ৰেজিষ্টাৰ আহিব তাতে ৰেজিষ্টাৰ কৰি যিবিলাক ৰিকোয়াৰ্ড ব্ল্যাঙ্ক আছে তাতে ফিল কৰি আপুনি এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ আগতে যাৰ ডকুমেন্ট বিলাক চাব যে সব ডকুমেন্টৰে আপুনি যদি মোবাইলত কৰি লয় বা যাতে কৰিব যে ডকুমেন্ট বিলাকৰ ফৰম্যাটটো যে পাসপোর্ট সাইজ ফটোগ্রাফ যেটো হেতুৰ যে ফরম্যাট JPG হ'ব লাগিব আৰু ম্যাক্সিমাম সাইজ এটো 100 KB সিগনেচাৰটো JPG হ'ব লাগিব ম্যাক্সিমাম সাইজ 100 KB আৰু যেটো মেট্ৰিকৰ বা 10 ক্লাছৰ এডমিট সাৰ্টিফিকেট ইবিলাক হ'ব যেবিলাক PDFত দিব লাগিব আৰু ইয়াৰ ম্যাক্সিমাম যেটো সাইজ আছে এটো 405 KB ৰ ভিতৰত হ'ব লাগিব এনেকৈ ইয়াৰ পিছত যে ইম্পৰ্টেন্ট ইনস্ট্ৰাকশনত আছে যে ফটোগ্ৰাফ মাস্ট বি ক্লিয়াৰ ইন কালাৰ ফৰম্যাট ফটো যেটো দিয়া হ'ব এপ্লিকেশনত এটো ক্লিয়াৰ হ'ব লাগিব যে সিগনেচাৰটো যে ইউজিং ব্ল্যাক অর ডার্ক ব্লু ইন ইংক অন হোয়াইট পেপার এটো তো বুজি পাইছে হোয়াইট পেপাৰত ডার্ক ব্লু বা ডার্ক পেনেৰে সিগনেচাৰ কৰি এটো আপলোড দিব লাগিব ইনকমপ্লিট আৰু ডিফেক্টিভ এপ্লিকেশন উইল বি ৰিজেক্ট এটো হবই এনেকৈ ইয়াতে নেক্সট আমি যদি চাও যে আপলোডেড ডকুমেন্ট শুড বি ক্লিয়ারলি ভিজিবল হ'ব লাগিব ক্যান্ডিডেটস ক্যান ডাউনলোড এডমিট ইউজিং মোবাইল নম্বৰ এণ্ড ডেট অফ বাৰ্থ দি এডমিটটো ডাউনলোড পাছত কৰিব পাৰিব যেতিয়া এডমিটটো এভেইলেবল হ'ব কেতিয়া হ'ব চাওক যে ইম্পৰ্টেন্ট ডেটস অফ SCERT PET 2026 যত ওপেনিং আজি 21 মে 2026 আৰু ইয়াৰ যেটো লাষ্ট ডেট আছে এপ্লাই কৰা 10 জুন 2026 এডমিট কাৰ্ডটো কেতিয়া পাব যে ফ্ৰম 5 জুলাই 2026 আৰু এই পৰীক্ষাটো মানে অনুষ্ঠিত হ'ব 12 জুলাই 2026 সানডে আছে যে ডিক্লাৰেশন অফ ৰিজাল্টটো আপুনি কেতিয়া পাব 27 জুলাই 2026 ইয়াৰ কাৰণে যদি আবেদন কৰাত কিবা প্ৰবলেম হয় এই হেল্প ডেস্কত দিয়া নম্বৰ বিলাকত আপুনি কন্টাক্ট কৰিব ল'ব পাৰিব আৰু ইম্পৰ্টেন্ট লিংক ডেসক্ৰিপশনত পাই যাব তাতে এপ্লাই লিংক অফিশিয়াল নোটিফিকেশন লিংক আৰু অফিশিয়াল ওয়েবসাইট লিংক তিনিওটাই পাই যাব সো এইখিনি আছিল আজিৰ ভিডিওটোত যে ভিডিওটো যদি আপোনাৰ ইম্পৰ্টেন্ট হয় এটা লাইক কৰি দিব চেনেলটো নতুনকৈ আহিলে সাবস্ক্ৰাইব কৰি দিবলৈ একদমই নাপাহৰিব আৰু কিবা যদি বুজাত অসুবিধা হয় বা কিবা দৰকাৰ হয় কমেন্টত নিশ্চয় নিজৰ মতামতটো ব্যক্ত কৰিব ধন্যবাদ